পিছত প্রথমটো মানুহে নিজৰ এই মানে ফেমিলি ভ্যালুটো বুজি পাইছে যে কোনো ইনিয়া ফিকে নকয় খেদি পঠাব তাৰ পিছতে এটা হেই আমি যে মাজতে সব মহানগৰ মেট্ৰো চিটি এবৰ গৈছিলোঁ বুলি বেংগালোৰ দিল্লী বম্বে এবৰ চাকৰি গৈছিলোঁ তাৰপিছতে বহুতে ভাবিলে যে আমাৰ এইবোৰ গাঁৱলীয়া জেগা কোনো কাম নাই তাৰপিছতে তাতো এমাহ দুমাহ দহমাহ ভাড়া নিদিলে খেতি গতিয়াই বাঢ়ি গৈ দিয়ে তো এই দেখিলে ইয়াত আহিলেতো আমাৰ নিজৰ ঘৰ আছে ফেমিলি আছে হ্যাঁ ফেমিলিটো খালি দুবেলা দুমুঠি খাবলৈ পাব ন তো সেই এক ডেৰ দুই বছৰ ইয়াতে ঘূৰি আহিলে তাৰপিছত আহি বহুতে নিজৰ এটা এই আমাৰ মাটি বাৰীবোৰ আগতে ভেলু দিয়া নাছিলে অসমত আমাৰ নিজৰ 20 বিঘা মাটি হ'লেও সেইখিনি 20 বিঘা মাটি বিক কৰি ক'ৰবাত চাপৰি এটা লগাই গুচি দিয়ে এতিয়া মাটিৰ পৰা যে আমি ইনকম কৰিব পাৰোঁ এবিঘা মাটিত ভালকৈ যদি কিবা কিবি কৰে 1 লাখ টকা ধুনীয়াকৈ ওলাই থাকে 20 বিঘা মাটি 20 লাখ ওলাব বছৰি আৰু বাহিৰত সেইটো গোটেইটো ছেভিং হয় কাৰণ বাকী খোৱা বোৱা এইবোৰতো নিজৰ শাক পাচলি ঘৰৰ নিজৰ ঘৰ থাকিব ভাড়া নাই ঘৰৰ চাউল শাক পাচলি পুৰি মাছ গতিকে মানুহটো কাপোৰ কানি বা অলপ কিবা বাহিৰে বেলেগ এডুকেশ্যনত খৰচা হয় হেল্থত খৰচা হয় তাৰ বাহিৰে বেলেগ খৰচা নাই আৰু এটা ছেভিঙে হয় সেই মানুহে সেইটো বুজি পাইছে নেকি বহুত ল'ৰা ছোৱালী এতিয়া ইয়াত আহি নিজে কিবা কিবি সৰু সুৰা বিজনেছ আহি আৰু কনচাল্ট কৰে এতিয়া যে ছাৰ এইটো আমাৰ মাটিটো আছে কি কৰা যায় আমি কওঁ এইটো কওক সেইটো কওক বিশেষকৈ এতিয়া মইতো নিজে ইঞ্জিনিয়াৰহে তথাপিও মানে অভিজ্ঞতা ফালৰ পৰা এইটো কৰা সেইটো কৰা সেইবোৰ কৰি তাৰপিছতে আৰু এটা ইণ্টাৰনেটৰ সেইটো বহুত ব্যৱহাৰটো বহুত মানে ভিডিঅ' কনফাৰেন্সিং আগতে এইবোৰ জুম চুম ৱেব এক সেইবোৰ আমি কৰাই নাছিলোঁ সেইটো কাৰণে এটা বেয়াও হ'ল কথাটো এতিয়া যেতিয়া তেতিয়াই মিটিং তেতিয়া হ'ল যেতিয়া মিনিষ্ট্ৰী মিটিং আছে ইণ্টাৰভিউ দি আছোঁ স্মাৰ্টফোনটোৰ পৰা মেক্সিমাম কিমান ইউটিলিটি মানে সেইটো সেইটো এটা ডিভাইচ ন সেইটো আমাৰ গোটেই পৃথিৱীৰ কাৰণে এখন উইণ্ড' হয় তো বহুতে মোবাইল টিপি ধৰা বুলি ল'ৰা ছোৱালীবোৰক গালি পায় মই কিন্তু এটা যদি টিপি ভাল বস্তু চাই তেহেঁতো বেয়া কথা নহয় আৰু সিহঁতক আজিকালি বহুত নলেজ হৈছে আমি ইউটিউবখন এটা মানে ডাঙৰ ট্ৰেইনিং চেণ্টাৰ হয় গোটেই বস্তুবোৰ বনাবলৈ আমি শিকিব পাৰোঁ তাৰ বহুতে বনাই পিনে আপলোডো কৰে এইটো কেনেকৈ বনাব লাগে শিকিব লাগে এতিয়া নলেজটো মানে প্ৰেক্টিকেল নলেজ কিছুমান ল'ব পাৰি তাৰ পৰা এডুকেশ্যনটো ক্লাছত নোহোৱাকৈতো ল'ৰা ছোৱালী পাছ কৰিলে দুবছৰ গতিকে ক্লাছৰুমটো লাহে লাহে নাইকিয়া হ'ব নেকি নেকি এটা সময়ত ভৱিষ্যতে মানে আমি ৰাতিপুৱাই সাজি কাচি ক্লাছলৈ যাব নালাগে অফিচলৈ যাব নালাগে গতিকে অফিচলেছ ৱৰ্ক আৰু স্কুললেছ এডুকেশ্যন এইবোৰ এটা মানে এটা নতুন যুগৰ পৰিৱৰ্তন বুলি কয় এইটো এনেকুৱা এইবোৰ মানে ডিছৰাপ্টিং ডিছৰাপশ্যন এটা লৈ আহে মানে ডিছৰাপশ্যন মানে ডিছৰাপ্টিভ ইভেণ্ট বুলি ক'ম মই এইটো আমাৰ যিটো সচৰাচৰ দৈনন্দিন জীৱনশৈলী লাইফষ্টাইল সেইটো চাডেনলি চেঞ্জ হৈ এটা নতুন ধৰণৰ হেৰি এডাপশ্যন হৈ যায় আৰু ইয়াং জেনেৰেশ্যন এতিয়া কিছুমান ইণ্টাৰনেটটোৰ ওপৰত বেছি ডিপেণ্ডেণ্ট হ'ব এতিয়া আৰু বাকী ভেলু ছিষ্টেম আৰু মানুহে অলপ কম হেৰিত চলিবলৈ শিকিলে এতিয়া এতিয়া যোৱা দুবছৰে মই পুৰণা গেঞ্জিকেইটাকে পিন্ধি চলাই আছোঁ এটাতো সেই ৰাস্তাত এক্সিডেণ্টত ডেইলি 4000মান পৰে নেকি এই লকডাউন হওঁতে বহুত নমৰিলে তাৰপিছত এই উৎপাত কৰি ফুৰাব এক্সিডেণ্ট হয় কিছুমান বাৰু সেইটো দুৰ্ঘটনা হয় সেইটো বেলেগ কথা কিন্তু সৰহবোৰে ডেকা ল'ৰাবোৰে মানে গাড়ীত মটৰচাইকেলত চলাই মানে তীব্ৰ গতিত ভাল ভাল ডেকা ল'ৰা মৰিছে গতিকে কোনোবাই যদি শুনে এটলিষ্ট ৰাস্তাত যাওঁতে এটা কথা চিন্তা কৰোঁ যে মই জোৰত চলাইছোঁ এক্সিডেণ্ট হ'লে মোৰ ফেমিলিৰ মা দেউতাৰ কিবা দিগদাৰ হ'ব নেকি মৰিলেতো ভালেই বাৰু আধা মৰা হ'লে ট্ৰিটমেণ্ট কোনে কৰিব সেইটো চিন্তা কৰিব কমাত পৰি থাকে বহুত ল'ৰা ছোৱালী গতিকে সেইটো বহুতে কয় বোলে কিবা হেৰি এড্ৰেনেলিন ৰাছ এটা হয় বোলে জোৰত চলালে হেনো নিচা নিচিনা হৈ যায় এড্ৰেনেল বুলি এটা বস্তু হৰমন চিক্ৰেট হয় সেই হৰমনটো যেতিয়া ব্ৰেইনত যায় ভাল লাগে মানে বেলেগ দুনীয়াত যায় যিটো ভাং খালে উৰি থাকে তেনেকুৱা ড্ৰাগছ খালে তেনেকুৱা হয়
এই হেলুসিনেশন মানুহে গম পাইছে যে এইটো লাইফটো এটা মানে হেৰি ইউ লিভ অনলি ওয়ান্স গতিকে 24 ঘণ্টাত কিমান মেক্সিমাইজেশ্যন কৰিব পাৰি কিমান উলিয়াব পাৰি তাৰ পৰা লাইফৰ পৰা কাৰোবাৰ 24 ঘণ্টা ভাঙিব লাগিব ন ব্ৰেক কৰি কৰি দেওবাৰে আৰু বিধাই পাৰোঁ আমি অলপ টেকিং চেকিং কৰোঁ আৰু দুটামান প্ৰগ্ৰামো এটেণ্ড কৰিম নতুন মানুহ লগ পাম নতুন অভিজ্ঞতা হ'ব কাৰোবাৰ দুটা নতুন কথা শুনিম গতিকে সেই তেনেধৰণৰ নিউ এক্সপিৰিয়েঞ্চ লৈ থাকিব লাগে নৱত কথাটো কৰি কৰি অকণমান ওলাই আহিলে লাইফটো এনজয়েবল হয় বাল্যকালৰ বন্ধু বান্ধৱবোৰ সেইবোৰ মই এটা দেখিছো মানে গোটেই জীৱনটো কাম কৰিলে এই ঘূৰি পকি মানে কলেজ ফ্ৰেণ্ড স্কুল ফ্ৰেণ্ড এইবোৰ মানে আচল বন্ধু সৰু কালৰবোৰ থাকে এতিয়া আমাৰ এইটো বয়সত এতিয়া দেখিছো সবৰে লাইফটো বেলেগ বেলেগ ধৰণৰ হৈ যায় ন কিছুমানে কোনোবা আমি পঢ়ি শুনি ভাল চাকৰি পালোঁ কিবা কৰিলোঁ ভাল জেগাত থাকিলোঁ পইচা পাতি হ'ল ধনী হ'লোঁ কিবা হ'লোঁ কোনোবা আকৌ আহিব নোৱাৰিলে সেইমতে থাকিলে কিন্তু মনটো একেই সেই সৰু কালৰ সেইটোৱে আছে এতিয়া পুৰণা স্কুলৰ বন্ধু এটা লগ পালে দোষ বুলি এই সৰু কাললৈ গুচি যায় মানে সেইটো কথা এটা আছে ইংলিছত ইউ কেনট ক্ৰিয়েট চাইল্ডহুড অৰ ইউথ উইথ মানি ইউ কেন ক্ৰিয়েট টেম্পৰেলি উইথ দ্য হেল্প অফ ফ্ৰেণ্ডছ এই এই বন্ধুবৰ লগত কানেক্ট কৰক ভাল লাগিব বাকী আৰু নিজৰ কৰ্মটো কৰিব লাগে যিখিনি কাম কৰিব লাগে সেইখিনি কৰিব লাগিব পঢ়িছে ভালকৈ পঢ়া পঢ়াই পঢ়ে ৰুৱে পাণ এই তিনিয়ে নি ষ্টুডেণ্টে অকল ষ্টাডিয়ে কৰিব লাগিব তাৰমানে জীৱনত চাৰিটা হেৰি আছে ব্ৰহ্মচাৰ্য ব্ৰহ্মচাৰ্য মানে 25 বছৰলৈকে একদম নিজকে সংযম ৰাখি কোনো ডেভিয়েশ্যন নোহোৱাকৈ পঢ়া শুনা জ্ঞান স্কিল এইবোৰ আহৰণ কৰিব লাগে নিজকে ফিট কৰিব লাগে কাৰণ নেক্সটটো লেভেলটো বৰ টাফ লেভেল এইটো হ'ল গাহস্থ্য জীৱন গাহস্থ্য জীৱন বিয়া বাৰু পাতি ফেমিলি ডাঙৰ কৰিব লাগিব নিজৰ এষ্টাব্লিছ হ'ব লাগিব মানে নিজৰ ঘৰ দুৱাৰ বনাই মেলি নিজক আকৌ ৰিটায়াৰমেণ্টৰ পিছত বা বুঢ়াকালত খাবৰ কাৰণে স্বাস্থ্যৰ কাৰণে বহুত টকা জমাও কৰিব লাগিব এইটো মই এইটো এটা বহুত ডাঙৰ ৰেছপনচিবিলিটি গতিকে সেইটো গাহস্থ্য জীৱন বুলি কয় আৰু গাহস্থ্য জীৱন আমি ছচাইটি এটা পেৰাচাইট আমাৰ মানে কথা এটা নাই ডাল ঘৰকা মুৰ্গী ডাল বৰাবৰ আমাৰ এতিয়া গুৰু শংকৰদেৱক আমি বৰকৈ পাত্তা নিদিওঁ দিওঁ নিদিওঁ নিদিলেও তেওঁৰ লগত আমি সোমাই আছোঁ নামঘৰৰ পৰা আৰম্ভ কৰি গোটেইখিনি আমাৰ যিটো আমাৰ কৃষ্টি কালচাৰ সেইটো তেখেতেই এটা সময়ত ইউনিফাই কৰি যোৱা চ' সেইকাৰণে কয় কবিয়াবিয়া লিখিছে মোক গুৰু লাগে শিক্ষিত শিষ্য জগতক জাননী দিলোঁ জগতৰ গুৰু শ্ৰী শংকৰ ঘৰতে আন্ধলাই নেদেখিলোঁ এই গুৰু শংকৰ শংকৰদেৱ মানে গোটেই জগতত গুৰু বিচাৰি ঘূৰি ফুৰিলোঁ আৰু জগতৰ গুৰু আমাৰ এটা কৰি আছে শংকৰদেৱ আন্ধলা মানে চকু চকুৱে নেদেখা কণা আন্ধলাই নেদেখিলোঁ সেই গুৰু শংকৰ এইটো আমাৰ ভূপেন দাই গাই গৈছে ন গতিকে আমি বেছি গুৰু বিচাৰি থাকিব না শংকৰদেৱকহে ভালকৈ পঢ়াইছোঁ কৃষ্ণ